Namaskar, Huprabhat, Apuni Saise, News 18 Assam Northeast, yeah, Good Morning 18, Moi Jayanta Madhav Goswami. Good Morning 18, aur prathame jonao eta breaking news. Tezpur arokkhir jalot porise most wanted, Hemen Rabha. Online trading or namot 300 koti ro adhik toka atmohat korar obhijog. Ekangkho bhuktobhogi juboke bisari asil Hemen Rabhak. Tezpur aur Kosarigaon arokkhi sokit, ekangkho bhuktobhogi dakhil korisil ejahar. Dirghodin dhori arokkhio bisari asil Hemen Rabhak. Mongolbare online trading or biruddhe, Mukhyamantri Dr. Himanta Biswa Sarma khorob hoi thokar somoyote, ekangkho bhuktobhogi juboke Tezpur aur Murhatateli thoka online trading protisthan Gini Capitalot jogajog kore Hemen Rabhak. Bhuktobhogi ekangkho juboke dinot ekeloge আহার গ্রহণ কৰি একেখন হোটেলতে কটাই নিখাতো আৰু তাৰ পিছত অতি কৌশলেৰে বিনিয়োগ কৰা ধন বিচৰা যুৱককে অপহৰণৰ অভিযোগ তুলি আৰক্ষী গুছৰ দিয়ে আৰক্ষীয়ে পুৱা হোটেলখনত অভিযান চলাই হেমেন ৰাভা সহ আটাইকেইজন যুৱকক আটক কৰি তেজপুৰ সদৰ থানালৈ লৈ আহে বহু লোকৰ পৰা ধন আত্মসাত কৰি বিলাসী বাহন ক্ৰয় কৰাৰ লগতে বিশাল সা সম্পত্তি গঢ়িছিল মূল অভিযুক্ত হেমেন ৰাভাৰ মাতৃ আৰু প্ৰেয়সীকো এতিয়া থানাত দেখিবলৈ পোৱা হৈছে মোৰ আপোনাৰ 10 লাখ টকা দিয়া আছিল আৰু মোৰ লগৰ এজনৰ 3.5 লাখ দিয়া আছে এজনৰ 3 লাখ দিয়া আছে আৰু এজনৰ কাৰবাৰ 1 লাখ কাৰবাৰ 50000 এনেকে দিয়া আছিল তেওঁলোকে মাহেকত আমাক 7% বা 8% হারত মানে এটা ইন্টারেস্ট দিম বুলি ভাবিছে বা মানে কৈছিলে হে হিচাপত আমি কোর্ট এগ্রিমেন্ট কৰি আমি যুনটো টকা দিছো তেওঁলোকে আমাক এখন রিটার্ন সিকিউরিটি চেক দিছিলে আৰু যেহেতু কালি আমাৰ মুখ্যমন্ত্রী ডাঙৰিয়া ঘোষণা কৰা পিছত যে এনেকুৱা মানে ট্রেডিং স্কিমৰ পৰা বা এনেকুৱা ট্রেডিং স্কেমৰ পৰা ৰাইজ আঁতৰি থাকিব লাগে আমি নিউজটো পাই আমি ইমিডিয়েট আমাৰ মুৰহাটিলি অৱস্থিত তেজপুৰ মুৰহাটিলি অৱস্থিত আমাৰ গিনি কেপিটেলৰ অফিচত গৈ পেলাই তেওঁলোকক আমি যোগাযোগ কৰিলোঁ আমি তেওঁলোকে যি আমাক এগ্রিমেন্ট দিছিলে যি আমাক চেক পাৰ্ট দিছিলে আমি তেওঁলোকক মানে রিটার্ন দিব আমি বিচাৰিলোঁ আমি কলো যে আমাৰ চেক পাৰ্ট আমাক লৈ লওক আমাৰ মূল টকাটো আমাক দিয়ক আমাক একো সুদ নালাগে আমাক একো ইন্টাৰেষ্টৰ পইচা নালাগে তেওঁলোকে এই পইচা আহি আছে আধা ঘণ্টাৰ পিছত আহিব এক ঘণ্টাৰ পিছত আহিব তেওঁলোকে তিনিটা বজাৰ পৰা আপোনাৰ ৰাতি 10টা বজাই দিলে 11টা বজাই দিলে আমাৰ লগত তেওঁলোকে তেওঁ দুপৰীয়া আমাৰ লগত লাঞ্চ কৰিছে ৰাতি আপোনাৰ আমাৰ লগত ডিনাৰ কৰিছে পইচা আহিব আমি ৰখি আছো আমি আশাত পইচা আহিব আমাৰ কষ্টৰ পইচা যিহেতু আমি লোন লৈ পইচা দিছোঁ আৰু তাৰ পিছতে আপোনাৰ এইটো কিহৰ নামত আছে এইটো আপোনাৰ গিনি কেপিটেল বুলি আছে পেছৱৰ্ড এছএমচি গিনি কেপিটেল বুলি আছে এছএমচি মুহাল মেইন মানুহ হেমেন ৰাভা তেজপুৰৰ পৰা আমাৰ সাংবাদিক হেমন্ত কুমাৰ নাথৰ সৈতে সংযুক্ত হৈছো হেমন্ত অনলাইন প্ৰবঞ্চকৰ জোৱাৰ এতিয়া ৰাজ্যখনত দেখিবলৈ পোৱা হৈছে আৰু তাৰ মাজত তেজপুৰৰ এজন প্ৰবঞ্চকক গ্ৰেপ্তাৰ কৰা হৈছে সেহতীয়াকৈ আৰু কি খবৰ আছে জয়ন্ত লক্ষণীয় কথাটো হৈছে দীৰ্ঘদিন ধৰি প্ৰায় 300 কোটিৰো অধিক টকা অনলাইন ট্ৰেডিঙৰ নামত আত্মঘাত কৰি পলাই ফুৰা হেমেন ৰাভাক আৰু কি জালত পৰিছে আৰু লক্ষণীয় কথাটো হৈছে ৰাইজৰ আন প্ৰান্তৰ সমান্তৰালকৈ তেজপুৰতো এনেধৰণৰ অনলাইন ট্ৰেডিং ব্যৱসায় গঢ় লৈ উঠিছিল কিন্তু একাংশ ভুক্তভোগী লোকে তেওঁলোকে মুখ খুলিবলৈ সাহস কৰা নাছিল আমি ইতিপূৰ্বে বহুবাৰ যোগাযোগ কৰিছিলোঁ তেনে ধৰণৰ ভুক্তভোগী একাংশৰ লগত তেওঁলোকে কিন্তু কোনো কথা ক'বলৈ বিচৰা নাছিল কিন্তু লক্ষণীয় কথাটো হৈছে কালি মুখ্যমন্ত্ৰীগৰাকী সৰব হৈ পোৱাৰ পিছতে সেইসকল যুৱক ওলাই আহে ভুক্তভোগী আৰু তেওঁলোকে তেজপুৰ মুৰহাটিলিত যি গিনি কেপিটেল নামৰ এটা তেওঁ প্ৰতিষ্ঠান খুলিছিল তাৰ যাৰ জৰিয়তে যিটো প্ৰতিষ্ঠানৰ জৰিয়তে এনেধৰণৰ ঠগ প্ৰবঞ্চনা জাল পাতিছিল তাত হেমেন ৰাভাক তেওঁলোকে লগ পাই যোগাযোগ কৰে তেওঁলোকে একেলগে দিনটো কটাই একেখন হোটেলতে তেওঁলোকে নিশাও কটায় কিন্তু অতি কৌশলৰে হেমেন ৰাভাই তেওঁ মাতৃ প্ৰেয়সীৰ লগত আছিল আৰু তেওঁলোকক লৈ তেওঁক অপহৰণৰ নাটক ৰচি এখন তেওঁ এজাহাৰ দিছিল যাৰ পৰিপ্ৰেক্ষিতত আৰক্ষীয়ে পুৱা হোটেলখনত অভিযান চলাই এই যুৱক কেইজনক আটক কৰে ভুক্তভোগী যুৱক কেইজনক লগতে হেমেন ৰাভাকো সেই স্থানতে পায় আৰু আৰক্ষী সন্মুখতে যিহেতু কয় যে এখেতে আমাৰ বহুতো আত্মঘাত কৰি দিছে যাৰ ফলত আমি তেওঁৰ লগত একেলগে আছিলোঁ তাৰ লক্ষণীয় কথাটো হৈছে এই মুহূৰ্তত হেমেন ৰাভাক তেজপুৰ সদৰ থানাত ৰখা হৈছে আৰু হেমেন ৰাভাৰ বিৰুদ্ধে অভিযোগ আছে তেওঁ প্ৰায় 300 কোটিৰো টকা তেওঁ আত্মঘাত কৰিছে আৰু আলাউদ্দিনৰ চাকি লাভ কৰাৰ দৰে হঠাৎ এইজন যুৱক যিজন যুৱকে প্ৰথম তেওঁ এটা গেছ এজেঞ্চিত কাম কৰিছিল 6000 টকা দৰমহাৰ বিনিময়ত তাৰপিছত তেওঁ এটা বাইকৰ ডিলাৰত তেওঁ কৰ্মৰত আছিল তাৰপিছতে তেওঁ এনেধৰণে ব্যৱসায়ত জড়িত হৈ হঠাৎ আলাউদ্দিনৰ চাকি লাভ কৰাৰ দৰে বহু দামী দামী বিলাসী বাহন ক্ৰয় কৰিছিল তেজপুৰ গুৱাহাটীত মাটি ফ্লেট তেওঁ ক্ৰয় কৰিছিল আৰু আনকি আমাৰ হাতত তথ্য পোৱা মতে তেওঁ গুৰগাঁৱতো ফ্লেট পৰ্যন্ত ক্ৰয় কৰিছিল গতিকে এইজন হেমেন ৰাভা পলাতক হৈ আছিল আৰু মুখ্যমন্ত্ৰী সৰব হোৱাৰ পিছতেই এনেদৰে এতিয়া দেখা পোৱা গৈছে আৰক্ষী জালত পৰিছে হেমেন ৰাভা আৰু হেমেন ৰাভাক এই মুহূৰ্তত আৰক্ষীয়ে
সোধপোচ বা জেৰা চলোৱা নাই, তেওঁক যিহেতু আটক কৰি আনিছে ঘণ্টা সময় পূৰ্বে। লক্ষণীয় কথাটো হ'ব কেনেদৰে এতিয়া আৰক্ষীয়ে এই ব্যৱস্থাটো লৈ যায়, কাৰণ মুখ্যমন্ত্ৰীয়ে বিশেষ তৎপৰতা গ্ৰহণ কৰিছে আৰু মুখ্যমন্ত্ৰীয়ে নিৰ্দেশ দিছে আৰক্ষী সঞ্চালক প্ৰধানকো। গতিকে আৰক্ষীয়ে বিষয়টো হয়তো গুৰুত্ব সহকাৰে ল'ব আৰু বহু লোক আজি দেখা পোৱা যাব তেজপুৰ সদৰ থানাত ভিৰ কৰিব, কিয়নো যিহেতু হেমেন ৰাভাৰ পৰা বহু লোক হাজাৰো লোক। আৰু এটা কথা আমি এইখিনিতে অনুৰোধ কৰিব বিচাৰোঁ, জয়ন্ত, এই হেমেন ৰাভাৰ জালত লক্ষণীয়ভাৱে খুদ আৰক্ষীও পৰিছিল, অধিবক্তাও পৰিছিল। তেজপুৰৰ বহু সংখ্যক অধিবক্তায়ো তেওঁলোকে ট্ৰেডিং এপৰ নামত, ট্ৰেডিং অনলাইনৰ নামত তেওঁলোকে পইচা ইনভেষ্ট কৰিছিল আৰু খুদ আৰক্ষী। আৰু জানিব পৰা মতে তেজপুৰ আৰক্ষীৰ যান বাহন শাখাৰ প্ৰায় 11,00,000 টকা তেওঁলোকে ইয়াত ইনভেষ্ট কৰিছিল, হেমেন ৰাভাক দিছিল, অৰ্থাৎ প্ৰায় 300 কোটিৰো অধিক টকা তেওঁ আত্মসাত কৰি পলাই আছিল আৰু লক্ষণীয়ভাৱে এতিয়া তেজপুৰ আৰক্ষী জালত পৰিছে। ধন্যবাদ জনাইছো হেমন্ত। ইফালে অনলাইন ট্ৰেডিং প্ৰবঞ্চনাৰ অভিযোগত আৰু এজনক গ্ৰেপ্তাৰ কৰা হৈছে। ডিব্ৰুগড়ত দ্বিতীয়জন অনলাইন ট্ৰেডিং প্ৰবঞ্চকক গ্ৰেপ্তাৰ, বিশাল ফুকনৰ পিছত গ্ৰেপ্তাৰ ৰঞ্জিত কাকতিক। ৰঞ্জিত কাকতিক গ্ৰেপ্তাৰ কৰি ডিব্ৰুগড় আৰক্ষীৰ জেৰা। ৰঞ্জিতৰ বিৰুদ্ধে ছ'চিয়েল মিডিয়াত বিভিন্নজনে উত্থাপন কৰিছিল অভিযোগ, ট্ৰেডিং FX নামেৰে প্ৰবঞ্চনাৰ জাল পেলাইছিল ৰঞ্জিতে। ধৃত ৰঞ্জিত কাকতিৰ ঘৰ ডিব্ৰুগড়ৰ জীৱন ফুকন নগৰত। বিভিন্নজনৰ পৰা কোটি কোটি টকা আত্মসাত কৰাৰ অভিযোগ, প্ৰবঞ্চনাৰ জালেৰে ৰঞ্জিতে কোটি টকাৰ বাসগৃহ নির্মাণ করার অভিযোগ। ট্রেডিং FX-র লগত জড়িত টেঙাখাটর প্রফুল্ল বরা, পলাতক টেঙাখাটর প্রফুল্ল বরা স্বাস্থ্য বিভাগের কর্মচারী। এফালে বিশাল ফুকনের গ্রেপ্তার আর আনফালে আন এজন রঞ্জিত কাকতি নামের অনলাইন প্রবঞ্চকক গ্রেপ্তার করা হয়েছে ডিব্রুগড়ের। মুঠৰ ওপৰত এতিয়া প্ৰবঞ্চনাৰ জোৱাৰ, প্ৰবঞ্চনাৰ জাল পাতিছিল এইসকল প্ৰবঞ্চকে, এইসকল ধুৰন্ধৰ প্ৰবঞ্চকে কোটি কোটি টকা আত্মসাত কৰি বিলাসী জীৱন যাপন কটাইছিল, দামী দামী গাড়ী ক্ৰয় কৰিছিল, বিলাসী গাড়ী ক্ৰয় কৰিছিল, কোটিটকীয়া ঘৰ নিৰ্মাণ কৰিছিল, ফ্লেট ক্ৰয় কৰিছিল বিভিন্ন প্ৰান্তত। আৰু এইসকল প্ৰবঞ্চক এতিয়া এটাৰ পিছত আনটো জালত পৰিছে আৰক্ষীৰ। ডিব্ৰুগড়ৰ পৰা আমাৰ সতীৰ্থ সাংবাদিক জেছিম আহমেদৰ সৈতে সংযুক্ত হৈছোঁ। জেছিম, আন এটা প্ৰবঞ্চক জালত পৰিছে। হয় জয়ন্ত, আপুনি শুনিলে বা অসমৰ ৰাইজে শুনিলে আচৰিত হ'ব, বিশাল ফুকনৰ কথা আমি কৈ আছিলোঁ। বিশাল ফুকনৰ যি অভিযোগ উত্থাপন হৈছিলে প্ৰায় 200 কোটি টকাৰ আত্মসাত বা তেনেধৰণৰ যি অনলাইন ট্ৰেডিঙৰ নামত তেওঁ আচলতে উঠাইছিলে বুলি যি অভিযোগ আছে, কিন্তু যিগৰাকী কালি নিশা ডিব্ৰুগড় আৰক্ষীৰ জালত পৰিলে লোক ৰঞ্জিত কাকতি, ৰঞ্জিত কাকতিৰ ধনৰ যি বিভিন্ন চক্ৰৰ পৰা উঠোৱা ধন বা বিনিয়োগৰ নামত উঠোৱা ধন বা বিনিয়োগৰ নামত সংগ্ৰহ কৰা ধনৰ পৰিমাণ বৰ্তমান কেইবা হাজাৰ কোটি বুলি জানিব পৰা গৈছে। আৰু এই প্ৰসংগ যিসকল বিনিয়োগকাৰী আছে, বিনিয়োগকাৰীয়েই আচলতে ক'ব খুজিছে, তেওঁলোক হয়তো আজিৰ দিনটোত সন্মুখলৈ আহিব, তেওঁলোকে কথাবোৰ ক'ব। আৰু এইগৰাকী যি ৰঞ্জিত কাকতি, স্বাস্থ্য বিভাগৰ বিভিন্ন কৰ্মচাৰীৰ ধনো আচলতে স্বাস্থ্য বিভাগৰ বিভিন্ন কৰ্মচাৰীয়ে তেওঁক ধন দিছিলে এনেধৰণৰ ট্ৰেডিং এপত লগাবলৈ, যি ট্ৰেডিং FX বুলি যিটো এপ আছে তাৰ যোগেদি আচলতে ধন বিনিয়োগ কৰিছিলে বহু লোকে এই ৰঞ্জিত কাকতিৰ চৰ্ত ছায়াত আহি। আৰু ৰঞ্জিত কাকতি অসমৰ ট্ৰেডিং FX টো আচলতে গুৰগাঁৱৰ বুলি জানিব পৰা গৈছে, গুৰগাঁৱৰ পৰা পৰিচালিত হয়, গুৰগাঁৱতো বৃহৎ বৃহৎ চক্ৰ আছে, অসমত কেইবাজনো লোক আছে, তাৰে এজন হৈছে এই ৰঞ্জিত কাকতি। ৰঞ্জিত কাকতিক বিৰুদ্ধে আচলতে আপুনি কোৱাৰ দৰে ছ'চিয়েল মিডিয়াত বিভিন্নজনে অভিযোগ উত্থাপন কৰিছিলে। বিশালৰ যি আচলতে অভিযোগ আছিলে যে বিশালৰ কেইবাশ কোটি 200 কোটি ওচৰাচৰি যি ধন আচলতে সংগ্ৰহৰ বা কালেকশ্যনৰ নামৰ কথাবোৰ ওলাই আছিলে, তেনে ক্ষেত্ৰত কিন্তু এই ৰঞ্জিত কাকতি যেতিয়া আচলতে পোহৰলৈ আহিলে, ৰঞ্জিত কাকতিৰ কিন্তু ধনৰ পৰিমাণ ভয়াৱহ ৰূপত বহুত বেছি অধিক বুলি জানিব পৰা গৈছে। অৱশ্যে আৰক্ষীয়ে বৰ্তমানলৈকে কোনো ধৰণৰ তথ্য প্ৰকাশ কৰা নাই, কেৱল ডিব্ৰুগড় আৰক্ষী অধীক্ষকে জানিবলৈ দিছে যে বিশাল ফুকনৰ পাছত ৰঞ্জিত কাকতিক গ্ৰেপ্তাৰ কৰা হৈছে। জীৱন ফুকনৰ যিটো গৃহ, তেওঁ জীৱন ফুকন নগৰৰ ডিব্ৰুগড় মহানগৰৰ, সেই তাৰ পৰা তেওঁক কালি নিশা গ্ৰেপ্তাৰ কৰা হৈছে। তেওঁৰ বিৰুদ্ধে বিভিন্নজনে অভিযোগ দিছিলে ট্ৰেডিং এফেক্টছৰ নামত লগোৱা ধন আচলতে তেওঁক কিছুদিনৰ পৰা আচলতে কিছু মাহৰ পৰা আচলতে ঘূৰাব পৰা নাছিল। তেওঁ ডাউনলাইনত যি তেওঁৰ আচলতে অন্তৰালত তেওঁৰ যি তেওঁ ট্ৰেডিং এফেক্টছ চলায়, ট্ৰেডিং এফেক্টছৰ
যি ডাউনলাইন থাকে, ধৰক এজনৰ পাছত আন এজনে কণ্টিনিউৱাছ প্ৰচেছত গৈ থাকে, সেই তেনেকুৱা তেওঁৰ আণ্ডাৰত এতিয়া প্ৰায় 1,00,000 মানুহ আছে বুলি জানিব পৰা গৈছে। ৰঞ্জিত কাকতিৰ কিমানজন লোক আচলতে ৰাজ্যত 1,00,000 লোক আছে বুলি জানিব পৰা গৈছে? মই পুনৰবাৰ ক'ম, ডিব্ৰুগড় আৰক্ষীয়ে কোনো তথ্য প্ৰকাশ কৰা নাই, কিন্তু 1,00,000 লোক আছে বুলি জানিব পৰা গৈছে। ইফালে বিশালৰ কিছু তথ্য পোহৰলৈ আহিছে, বিশালৰ দুটা কাৰ্যালয় আছে, ডিব্ৰুগড়ৰ চিৰিং চাপৰি আৰু বৈৰাগী বটত বিশালে স্বীকাৰ কৰিছে, আৰু সেই কাৰ্যালয়কেইটাৰ প্ৰায় তেওঁৰ 9 জনকৈ কৰ্মচাৰী আছে আৰু প্ৰায় 2,40,000-50,000 টকা তেওঁ মাহে আচলতে দৰমহা দিয়ে বুলি জানিব পৰা গৈছে। বিশালৰ এইসমূহ তথ্যও পোহৰলৈ আহিছে, পৰৱৰ্তী সময়ত আৰু তথ্য অধিক তথ্য ওলাব, কিন্তু বিশালতকৈ এতিয়া ৰঞ্জিত কাকতিহে লক্ষণীয় হৈ পৰিছে। আৰু ৰঞ্জিত কাকতি কালি যেতিয়া ডিব্ৰুগড় সদৰ থানাত গ্ৰেপ্তাৰ হৈছে বুলি খবৰ ওলাইছিলে, আৰু সদৰ থানাৰ বাহিৰত আচলতে বহু সংখ্যক তেনে বিনিয়োগকাৰী আহি ৰৈ আছিলে, বহু আচলতে খাতি খোৱা মানুহে আচলতে পলকতেই তেওঁলোকে এই ট্ৰেডিং এপৰ যোগেদি কিছু সৰহ সংখ্যক ধন লাভ কৰিব বুলি আচলতে আশাৰেই বিনিয়োগ আত্মনিয়োগ কৰে, আৰু তাৰ পাছতে আচলতে এনেধৰণৰ জালত পৰিছে এইসকল লোক। আৰু এই যি ৰঞ্জিত কাকতিৰ লগতে আন এজন লোক আচলতে পলাতক আছে, প্ৰফুল্ল বুলি তেওঁৰ নাম আচলতে আমি জানিব পাৰিছোঁ, আৰু তেওঁ স্বাস্থ্য বিভাগৰ কৰ্মচাৰী, আৰু ৰঞ্জিত কাকতিও স্বাস্থ্য বিভাগৰ কৰ্মচাৰী হ'ব পাৰে বুলি আমি জানিব পাৰিছোঁ। আৰক্ষীয়ে কোনো তথ্য প্ৰকাশ কৰা নাই জয়ন্ত, কিন্তু ৰথি মহাৰথী আছে এই গোটেই যদি চোৱা যায় গোটেই চক্ৰটোত ৰথি মহাৰথী আছে, আৰু ৰাজ্যত চাওক ৰাজ্যত কেনেধৰণে প্ৰায় লক্ষাধিক লোক আচলতে এইবোৰ ট্ৰেডিং এফেক্টছত জড়িত হৈ আছে, তাৰমানে প্ৰত্যেকখন জিলাতেই মানুহ আছে এনেধৰণৰ। এই কথাবোৰে আচলতে মুখ্যমন্ত্ৰীয়ে যেতিয়া নিৰ্দেশ দিলে তাৰ পাছতে এইসমূহ আচলতে পোহৰলৈ আহিছে, ইজনৰ পিছত সিজন লোক আচলতে এইদৰে ধৰা পৰিছে জয়ন্ত। নিশ্চয় আপুনি সংযুক্ত হৈ থাকক জেচিম, কাৰণ বিশাল ফুকনৰ পিছত এই ৰঞ্জিত কাকতিৰ এই অকথিত কাহিনী সন্মুখলৈ আহিছে। আৰু সমান্তৰালকৈ বিশাল ফুকনৰ শেহতীয়া তথ্য আমি জনাব বিচাৰিছোঁ। মহাপ্ৰবঞ্চক বিশাল ফুকনক বৰ্তমান মাৰাথন জেৰা চলাই আছে ডিব্ৰুগড় আৰক্ষীয়ে। সমান্তৰালকৈ এগৰাকী নৃত্যশিল্পী চুমি বৰা এতিয়া পলাতক অৱস্থাত। চুমি বৰাৰ বাসগৃহত কালি অভিযান চলোৱা হৈছিল, পিতৃক সোধা পোছা কৰিছিল। সমান্তৰালকৈ চুমি বৰাৰ ককায়েকো এই মুহূৰ্তত তদন্তৰ আওতালৈ অহাৰ তথ্য জানিব পৰা হৈছে। সেইখিনি বিষয়টো আমি জানিব বিচাৰিম জেচিম। শেহতীয়াকৈ বিশাল ফুকন সন্দৰ্ভত, চুমি বৰা সন্দৰ্ভত কি তথ্য আছে? হয়, আৰক্ষীয়ে আচলতে বিশাল ফুকনৰ যেতিয়া কথাবোৰ সুধিবলৈ ল'লে বা এনেধৰণৰ মুখ্যমন্ত্ৰীয়ে যেতিয়া নিৰ্দেশ দিলে তাৰ পাছতে আচলতে তথ্যবোৰ অধিক ওলাই পৰিছে। বিশাল ফুকনৰ কালি যোৱা নিশা পুনৰ এবাৰ মেডিকেল কৰাবলৈ আচলতে নিশাৰ ভাগত লৈ যোৱা হৈছে ইয়াৰ পৰা, আৰু সমান্তৰালকৈ চুমি বৰাৰ গৃহৰ পৰা পোৱা মোবাইলটো আৰু ইত্যাদিসমূহ আৰক্ষীয়ে তন্ন তন্নকৈ পৰীক্ষা কৰিছে, কাৰণ বিশালৰ ঘৰৰ পৰা 6টাকৈ মোবাইল আৰক্ষীয়ে জব্দ কৰিছে, আইফোন, আৰু চুমি বৰাৰ গৃহৰ পৰা 1টা মোবাইল জব্দ কৰিছে, আৰু সেইসমূহ তথ্য লক্ষণীয় হ'ব। বিশালৰ দেউতাকে কৈছে, ক্ষমা কৰিব, চুমি বৰাৰ দেউতাকে সাক্ষাৎকাৰত কৈছে আজিৰ পৰা 14-15 দিন আগতে চুমি বৰাৰ লগত যোগাযোগ হৈছিলে, আৰু আৰক্ষীৰ ওচৰত পোৱা আচলতে আৰক্ষীৰ ওচৰত সেই তথ্য থাকিব, চুমি বৰাৰ শেহতীয়া যি লোকেশ্যন বা চুমি বৰা কেনেধৰণে ক'ত আছে বা এনেধৰণৰ তথ্যবোৰ দেউতাকে কোৱা কথাখিনিৰ লগত, চুমি বৰাৰ দেউতাকে কোৱা কথাখিনিৰ লগত সামঞ্জস্য আছেনে নাই, মিল আছে নাই, সেয়া চাবলগীয়া আৰু সেয়া লক্ষণীয় হ'ব। এইগৰাকী আচলতে যিগৰাকী কৰিঅগ্ৰাফাৰ বুলি কোৱা হয় চুমি বৰাৰ সন্দৰ্ভত আচলতে বিশালক আটক কৰাৰ পাছতে বা গ্ৰেপ্তাৰ কৰাৰ পাছতে আৰক্ষীয়ে চুমি বৰাৰ তদন্তত নামি পৰিছে, আৰু চুমি বৰাৰ যি ভাতৃ আচলতে এটা পাৰ্চেলিয়া বুলি যি কোম্পানী আছে সেই কোম্পানীটো আচলতে তেওঁলোকে স্বত্বাধিকাৰী হিচাপত আছে চুমি বৰা, বিশাল ফুকন আৰু চুমি বৰাৰ বৌয়েক আচলতে একত্ৰিতভাৱে তেওঁলোকে কোম্পানীটো ষ্টাৰ্ট কৰিছিলে। সেই কোম্পানীসমূহত বিনিয়োগ কৰা ধননো ক'ৰ পৰা আহিছিলে সেইবোৰ লক্ষণীয় বিষয়। আৰু লগতে চুমি বৰাৰ সম্পত্তিৰো তদন্ত কৰিব বুলি জানিব পৰা হৈছে যে হয় নিশ্চয় চুমি বৰাৰ সম্পত্তি আচলতে চুমি বৰা এখন বিবাহ নিজৰ বিবাহৰ যি খৰচ আছিলে সেই খৰচসমূহক লৈও আচলতে ছ'চিয়েল মিডিয়াত বিভিন্ন চৰ্চা হৈছিলে। সেই সময়তে চৰ্চা হৈছিলে, বহুজনে আচলতে কটু মন্তব্য কৰিছিলে এনেধৰণৰ ডেষ্টিনেশ্যন ৱেডিং অসমীয়া কালচাৰৰ পৰা আঁতৰি এনেধৰণৰ কথাবোৰ ওলাইছিলে, কিন্তু তাৰ পাছতে সেই কথাটো আচলতে হাম কাটিছিলে যিহেতু সময় বাগৰি গৈছিলে। কিন্তু পৰৱৰ্তী পৰ্যায়ত যেতিয়া বিশাল ফুকন বা এই ট্ৰেডিং এপৰ যি প্ৰসংগ উত্থাপন হ'ল, এনেধৰণে ধন সম্পত্তি আচলতে সংগ্ৰহ কৰাৰ নামত যি অভিযোগ আহিলে, বিশালৰ লগত যেতিয়া ফটো বা ইত্যাদি ছ'চিয়েল মিডিয়াৰ পৰা ওলাই পৰিলে যে চুমি বৰাৰ যথেষ্ট ঘনিষ্ঠতা আছে, নিজৰ পাতি লোৱা ভাতৃ বুলি চুমি বৰাই বিভিন্ন সময়ত উল্লেখ কৰিছে বুলি ক'ব খোজে, তাৰ পাছতে আচলতে চুমি বৰাও আৰক্ষীৰ এই তদন্তৰ আওতালৈ আহিছে। আৰু এটা কথা লক্ষণীয়, বিশালে ডিব্ৰুগড়ৰ বিভিন্ন ঠাইত মাটি সম্পত্তি আচলতে ক্ৰয় কৰি থোৱা বুলি জানিব পৰা গৈছে, অৱশ্যে আৰক্ষীয়ে এই তথ্য প্ৰকাশ কৰা নাই, কিছু সূত্ৰ প্ৰকাশ কৰিছে, আৰু একে সময়তে কিন্তু বিশালৰ যিকেইটা বেংক একাউণ্ট আছিলে সেইটো চিজ কৰা হৈছে, আৰু ছেবিৰ গাইডলাইন নমনাকৈ আচলতে বিশালে এনেধৰণে ধন বিনিয়োগ কৰা প্ৰসংগত ৰায় আচলতে আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে, আৰু ছেবিৰ গাইডলাইন অনুসৰি আচলতে
বিশাল ফুকনে কিন্তু নিজা একাউণ্টেৰে এই সমূহ ধনৰ ট্ৰানজেকচন কৰা বুলিও আচলতে গাইডলাইন ভংগ কৰি বহুখিনি বিস্ফোৰক তথ্য লাভ কৰা হৈছে। ধন্যবাদ জনাইছো যে সিমে মুহূৰ্তত। আৰু এইজন মহাপ্ৰবঞ্চক বিশাল ফুকনৰ গ্ৰেপ্তাৰৰ আঁৰত কি আছে? ইচ্ছাকৃতভাৱে ধৰা দিছে নেকি পেণ্ডুকনা প্ৰবঞ্চক বিশালে? গ্ৰেপ্তাৰৰ পূৰ্বে ছ'চিয়েল মিডিয়াত নিজকে ধোঁৱা তুলসীৰ পাত সজাইছিল প্ৰবঞ্চক বিশাল ফুকনে। বিশাল ফুকনৰ গ্ৰেপ্তাৰৰ আঁৰত কি? পেণ্ডুকনা প্ৰবঞ্চক বিশালৰ গ্ৰেপ্তাৰত ৰহস্য। 4,000 কোটি টকা লুটিপুটি দীপাংকৰ বৰ্মন পলোৱাৰ পাছতেই চৰ্চালৈ আহিছে বিশাল ফুকনৰ নাম। দীপাংকৰৰ দৰে বিশালো 2,000 কোটি টকা লুটাৰ অভিযোগ উঠিছিল সামাজিক মাধ্যমত। পাছে ফাণ্ডত কৰাৰ পূৰ্বে পেণ্ডুকনা প্ৰবঞ্চক বিশালে প্ৰয়োগ কৰিলে আন এক কৌশল। ইনষ্টাগ্ৰাম আৰু ফেচবুকত স্পষ্টীকৰণ দি নিজকে ধোঁৱা তুলসীৰ পাত সজালে বিশাল ফুকনে। আনকি সংবাদ মাধ্যমতো নীতি শিক্ষা দিলে পেণ্ডুকনা প্ৰবঞ্চক বিশাল ফুকনে। অৱশ্যে তাৰ পাছত ডিব্ৰুগড় আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে বিশাল ফুকনক। কিন্তু কিয় বিশালৰ গ্ৰেপ্তাৰৰ আঁৰত আছে এটা পূৰ্ব পৰিকল্পিত কৌশল। এগৰাকী অভিনেত্ৰীৰ সৈতে মিলি বিশাল ফুকনে মন্ত্ৰণা ৰচাৰ সন্দেহ একাংশৰ। গুৱাহাটীৰ এগৰাকী শীৰ্ষ আৰক্ষী বিষয়াৰ সৈতে গোপনে বৈঠকত বহিছিল বিশালৰে হলি গলি কৰা অভিনেত্ৰীগৰাকীয়ে। অভিনেত্ৰীগৰাকীৰ মন্ত্ৰণাত ভুল গৈ বিশাল ফুকনক গ্ৰেপ্তাৰ কৰিবলৈ ডিব্ৰুগড় আৰক্ষীক নিৰ্দেশ দিয়াৰ সন্দেহ গুৱাহাটীৰ শীৰ্ষ বিষয়াগৰাকীয়ে। সেই নিৰ্দেশৰ পাছতেই ডিব্ৰুগড় আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে পেণ্ডুকনৰ প্ৰবঞ্চক বিশাল ফুকনক। বিশালক গ্ৰেপ্তাৰৰ পাছতে নিজাববীয়া গোচৰ ৰুজু কৰিছে আৰক্ষীয়ে। গোচৰ ৰুজুৰ পাছত মাত্ৰ এটা দিশত তদন্ত চলাইছে আৰক্ষীয়ে। 2,000 কোটি টকা বিশালে কেনেকৈ সংগ্ৰহ কৰিলে তাৰ তদন্তত ব্যস্ত হৈছে আৰক্ষী। কিন্তু বিশাল ফুকনৰ অগাধ সম্পত্তি জব্দ কৰি বিনিয়োগকাৰীক ধন উভতাই দিয়াৰ কোনো লক্ষণ দেখুওৱা নাই ডিব্ৰুগড় আৰক্ষীয়ে। এতিয়ালৈকে বিনিয়োগকাৰীৰ ধন উভতাই দিয়া প্ৰসংগত নীৰৱে আছে ডিব্ৰুগড় আৰক্ষী। বিশালৰ গ্ৰেপ্তাৰ আঁৰত আছে নেকি আন এক কৌশল? বিনিয়োগকাৰী ৰোষত পৰাৰ ভয়ত আৰক্ষীৰ আশ্ৰয়ত থকাৰ বাবেই বিশালক গ্ৰেপ্তাৰ কৰোৱাত আগভাগ লৈছে নেকি অভিনেত্ৰীগৰাকীয়ে? জামিনত মুকলি হৈ অহাৰ পাছত ইতিমধ্যে সৰলুকি কৰা 2,000 কোটি টকা অভিনেত্ৰীগৰাকীৰ সৈতে ভোগ কৰাৰ ফন্দিৰে বিশালে গ্ৰেপ্তাৰৰ নাটক ৰচাৰ সন্দেহ বহুজনৰ। নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আৰু ইফালে মাৰাথন জেৰাৰ অন্তত স্বপ্ননীল দাসক গ্ৰেপ্তাৰ। 20 ঘণ্টা জেৰাৰ অন্তত স্বপ্ননীলক গ্ৰেপ্তাৰ দিছপুৰ আৰক্ষীৰ। স্বপ্ননীলৰ দিছপুৰৰ ছুপাৰ মাৰ্কেটত থকা কাৰ্যালয় চিল কৰি দিয়া হৈছে। ছুপাৰ মাৰ্কেটত TFAL নামৰ শৈক্ষিক প্ৰতিষ্ঠান খুলিছিল স্বপ্ননীলে। স্বপ্ননীল দাসৰ তৃতীয়খন বিলাসী বাহনো জব্দ। গুৱাহাটী বিশ্ববিদ্যালয়ৰ চৌহদৰ পৰা জব্দ কৰা হৈছে স্বপ্ননীলৰ বগা ৰঙৰ BMW বাহনখন। পূৰ্বে জব্দ কৰিছিল বিলাসী মাৰ্চিডিজ বেঞ্চ আৰু লেণ্ড ৰোভাৰ ডিফেণ্ডাৰ বাহন। সোমবাৰে নিশা বেলতলাৰ পৰা আটক কৰিছিল স্বপ্ননীলক। শিৱসাগৰৰ স্বপ্ননীলৰ বিৰুদ্ধে কোটি কোটি টকা আত্মসাতৰ অভিযোগ। ট্ৰেডিঙৰ নামত বিভিন্নজনৰ পৰা ধন আত্মসাত কৰিছিল স্বপ্ননীলে। ব্লেকষ্টোন নামৰ ট্ৰেডিং এপৰ জৰিয়তে লুণ্ঠন চলাইছিল স্বপ্ননীলে। এজন লোকৰ পৰা 17 লাখ টকা লুণ্ঠন কৰাৰ অভিযোগ। হাতীগাঁৱৰ ৱাছিম আলম নামৰ এজনৰ পৰা লুট কৰিছিল 24 লাখ টকা। দিছপুৰ আৰক্ষী থানাত ৰুজু হৈছিল স্বপ্ননীলৰ বিৰুদ্ধে গোচৰ। সতীৰ্থ সাংবাদিক দীপাংকৰ দাসৰ সৈতে সংযুক্ত হৈছোঁ। দীপাংকৰ, এটাৰ পিছত আনটো কথিত কাহিনী কলা উদ্ধাৰ ফাদিল হৈছে এই অনলাইন প্ৰবঞ্চনাৰ। স্বপ্ননীল সন্দৰ্ভত শেহতীয়া আৰু কি তথ্য আছে? নিশ্চয় জয়ন্ত, চাওক, প্ৰায় 20টা ঘণ্টা সময় ধৰি জেৰাৰ সন্মুখীন হৈছিল সেইটো প্ৰবঞ্চক স্বপ্ননীল দাসে। আৰু অৱশেষত আজি পুৱতি নিশা তেওঁক স্বাস্থ্য পৰীক্ষা কৰোৱা হয়। আৰু যোৱাকালি নিশাৰ ভাগতে আৰক্ষীয়ে আনুষ্ঠানিকভাৱে জনাইছে যে স্বপ্ননীলক তেওঁলোকে গ্ৰেপ্তাৰ কৰিছে। কিন্তু গ্ৰেপ্তাৰ
কেৱল গ্ৰেপ্তাৰ কৰি আৰক্ষীয়ে থমকি নৰয়, কাৰণ আমি যিটো সূত্ৰৰ পৰা আমি খবৰ লাভ কৰিছোঁ যে 14 দিনৰ বাবে আৰক্ষীয়ে জিম্মাত বিচাৰিব। অৰ্থাৎ আজি দুপৰীয়াৰ ভাগত CJM কোৰ্টত হাজিৰ কৰোৱা হ'ব স্বপ্ননীল দাসক, আৰু এদিন দুদিন নহয় 14 দিনৰ বাবে তেওঁক জিম্মাত বিচাৰিব আৰক্ষীয়ে। কাৰণ এই কলা অধ্যায়ৰ আৰু বহু পৃষ্ঠা লুটিয়াবলৈ বাকী আছে আৰক্ষীৰ, কাৰণ পৃষ্ঠাই পৃষ্ঠাই কেৱল দুৰ্নীতিৰ দস্তাবেজ। পুনৰ সেই কথাই উল্লেখ কৰিম, কাৰণ ট্ৰেডিঙৰ নামত যি ব্লেকষ্টোন নামৰ এটা প্ৰতিষ্ঠানৰ জৰিয়তে এই ধন বিনিয়োগ কৰাৰ কথা উল্লেখ কৰিছিল, আৰু সেই কথা উল্লেখ কৰিয়ে তেওঁ প্ৰায় 24 লাখ টকা এজন লোকৰ পৰা সৰকাইছিল, আৰু সেই টকা শ্বেয়াৰ মাৰ্কেটত তেওঁ ইনভেষ্ট কৰা নাছিল। আৰু ডিবেট একাউণ্টৰ জৰিয়তে এই ধনৰ লেনদেন নোহোৱাৰ এটা গুৰুতৰ অভিযোগ বা এটা তথ্য আৰক্ষীয়ে লাভ কৰিছে, যাৰ ভিত্তিত এই স্বপ্ননীল দাসক গ্ৰেপ্তাৰ কৰা হৈছে। আৰু যোৱা নিশা আমি দেখিছিলোঁ যে দিছপুৰৰ SCP গৰাকীৰ নেতৃত্বত ছুপাৰ মাৰ্কেটত থকা সেই শৈক্ষিক প্ৰতিষ্ঠানটোতো আনকি আৰক্ষীয়ে অভিযান চলাইছিল, আৰু অভিযান চলাই সেই প্ৰতিষ্ঠানটো ইতিমধ্যে ছিল কৰি দিয়া বুলি আমি খবৰ লাভ কৰিছোঁ। আৰু তেওঁৰ তৃতীয়খন বাহন BMW বগা ৰঙৰ এখন BMW যোৱাকালি যোৱা নিশাৰ ভাগত জালুকবাৰীৰ ইউনিভাৰ্চিটিৰ কেম্পাছৰ পৰা উদ্ধাৰ কৰা হৈছে। অৰ্থাৎ পূৰ্বতে আমি দেখিছিলোঁ যে লেণ্ড ৰোভাৰ ডিফেণ্ডাৰ এখন 2.5 কোটি টকীয়া দামী এখন বাহন জব্দ কৰিছিল আৰক্ষী। ঠিক একেদৰে যদি আমি চাওঁ 1.2 কোটি টকীয়া এখন মাৰ্চেডিজ বাহনো আনকি আৰক্ষীয়ে জব্দ কৰিছিলে। আৰু তৃতীয়খন বাহন কৈছোঁ যিখন বাহনৰ মূল্য প্ৰায় 1.3 কোটি টকা হ'ব। গতিকে এই টকাবোৰৰ উৎস ক'ত, ক'ৰ পৰা এই টকা পাইছিলে, বা কিদৰে শিৱসাগৰ গুৱাহাটীকে ধৰি বিভিন্ন প্ৰান্তত তেওঁ সম্পত্তি কৰিছিলে, এই ধৰণৰ কথা এই মূৰত আৰক্ষীয়ে সূত্ৰবোৰ চাবলৈ এক প্ৰকাৰ চেষ্টা চলাব। কাৰণ টকা ইনকামৰ যিটো উৎস, সেই উৎসটো আৰক্ষীয়ে এই মুহূৰ্তলৈকে কিন্তু বিচাৰি পোৱা নাই। বাৰম্বাৰ কোৱা হৈছে যে তেওঁলোকে ট্ৰেডিঙৰ নামত যিটো ব্যৱসায় চলাইছিলে, সেই ব্যৱসায়ৰ জৰিয়তে নিজকেই প্ৰতিষ্ঠা কৰিবলৈ তেওঁলোকে দামী দামী গাড়ী, তেওঁলোকৰ নিজৰ বিলাসিকতা বা নিজৰ বিলাসী জীৱন তেওঁলোকে বিভিন্নজনৰ আগত প্ৰদৰ্শন কৰিছিলে। বিভিন্ন ষ্টুডেণ্টক শৈক্ষিক প্ৰতিষ্ঠান খুলি 7,000 টকাকৈ এজন ছাত্ৰৰ পৰা, এজন শিক্ষাৰ্থীৰ পৰা সংগ্ৰহ কৰাৰ তথ্য ইতিমধ্যে আৰক্ষীয়ে লাভ কৰিছে। সেয়া কোনো অনৈতিক কাৰ্যকলাপ বা ইলিগেল কাৰ্য নহয়। মই পুনৰ কৈছোঁ যে ট্ৰেডিংটো কোনো ইলিগেল ছিষ্টেম নহয়, ইলিগেল বিজনেছ নহয়। কিন্তু সেই বিজনেছটোত যেতিয়া অনৈতিক কাৰ্যৰ জৰিয়তে নিজকে প্ৰতিষ্ঠা কৰিব, তেতিয়া নিশ্চয় আৰক্ষীয়ে হয়তো সেনেকুৱা ধৰণৰ কিছু সূত্ৰ আৰক্ষীয়ে নিশ্চয় লাভ কৰিবলৈ সক্ষম হ'ব। কিন্তু পুনৰ কৈছোঁ যে জয়ন্ত, 14 দিনৰ বাবে সেইগৰাকী প্ৰবঞ্চক স্বপ্ননীল দাসক আজি জিম্মাত বিচাৰিব আদালতত হাজিৰ কৰোৱা, আৰু আজি দুপৰীয়াৰ ভাগতে তেওঁক কোৰ্টলৈ নিয়াৰ পূৰ্ণ সম্ভাৱনা আছে, কাৰণ পুৱতি নিশা তেওঁক স্বাস্থ্য পৰীক্ষা কৰোৱা হৈছে। আৰু একেদৰে যদি ডিব্ৰুগড়ৰ বিশাল ফুকনৰ তথ্য আঁতৰি যদি মই কওঁ, কিন্তু এই মুহূৰ্তলৈকে গুৱাহাটী আৰক্ষীয়ে ডিব্ৰুগড় আৰক্ষীৰ সহযোগত চুমি বৰাক বিচাৰি এক প্ৰকাৰ হাহাকাৰ কৰিলেও কিন্তু চুমি বৰাৰ বৰ্তমানৰ কিন্তু অৱস্থিতি গুৱাহাটী আৰক্ষীয়ে লাভ কৰিবলৈ সক্ষম হোৱা নাই। গুৱাহাটীৰ এটা অজ্ঞাত স্থানত চুমি বৰাৰ থকাৰ খবৰ লাভ কৰিছিলোঁ, যদি সেই স্থানত কিন্তু অতি কৌশলেৰে, অতি নাটকীয়ভাৱে কিন্তু সেই স্থান চুমি বৰাই ত্যাগ কৰি এতিয়া চুমি বৰাসহ তেওঁৰ স্বামী ক'ত আত্মগোপন কৰিছে তাক লৈ এটা ডাঙৰ প্ৰত্যাহ্বান। দীপাংকৰ, চুমি বৰাৰ সম্পত্তিক লৈ আছুৱে প্ৰশ্ন উত্থাপন কৰিছে, ডিব্ৰুগড় আছুৰ বিষয়ববীয়াও প্ৰশ্ন কৰিছে যে ৰেলৰ পৰা পোৱা টকাৰে বহিৰাজ্যত এখন ব্যয়বহুল ৰাজকীয় বিবাহ কেনেদৰে অনুষ্ঠিত কৰিব পাৰে বুলিও ডিব্ৰুগড় আছুৱে প্ৰশ্ন উত্থাপন কৰিছে। চাওক জয়ন্ত, এয়া বিভিন্নজনে এই ধৰণৰ প্ৰশ্ন, আমি যদি ছ'চিয়েল মিডিয়াত চাওঁ তেতিয়াহ'লে শেহতীয়াকৈ ট্ৰেণ্ডত থকা চুমি বৰা ক'ত বা চুমি বৰাৰ শেহতীয়া কাৰ্যকলাপক লৈ বিভিন্নজনে প্ৰশ্ন নিশ্চয় উত্থাপন কৰিছে। কাৰণ আমি যদি উদয়পুৰৰ সেই বিয়াখনৰ কথা যদি দৰ্শকসকলক জনাওঁ, তেতিয়াহ'লে 1-2 কোটি নহয়, 20 কোটি টকীয়া এখন বাজেটেৰে তেওঁ বিবাহৰ কাৰ্যসূচী ডুবাইত বিভিন্ন ধৰণৰ অভ্যৰ্থনাৰ কাৰ্যসূচী। গতিকে এই যিটো লাইফষ্টাইল চেঞ্জ হোৱাৰ যিটো এটা কাৰ্যকলাপ, কাৰণ তেওঁৰ দেউতাক সাধাৰণ এখন কণ্ট্ৰেলৰ দোকানৰ, কণ্ট্ৰল দোকান বুলি কয় যিখন সমবায় সমিতিৰ এখন দোকান, সেই সাধাৰণ এখন দোকানৰ পৰা তেওঁ বিভিন্ন প্ৰতিষ্ঠানৰ গৰাকী, তাৰপিছত তেওঁৰ লাইফষ্টাইল চেঞ্জ হোৱা। কাৰণ উত্তৰণ আমি সাধাৰণতে দেখোঁ, কিন্তু এই ধৰণৰ উত্তৰণ কিন্তু কোনো এজন লোকেই কিন্তু দেখি আচৰিত হ'ব। কাৰণ সাধাৰণ 1-2 বছৰৰ ভিতৰতে নিজক সলনি কৰি ধৰা এটা পৰিৱৰ্তন দেখিবলৈ সক্ষম হৈছিল চুমি বৰাৰ ক্ষেত্ৰত। ঠিক একেদৰে তাত্বিক বৰা তেওঁৰ যিটো ঘোঁৰামৰাত, যিটো আনন্দনগৰৰ হাউচ নম্বৰ 23ত যিটো ফ্লেট আছে, সেই ফ্লেটটোত বৰ্তমান তলামৰা অৱস্থাত, তলা বন্ধ অৱস্থাত ইতিমধ্যে আৰক্ষীয়ে লাভ কৰিবলৈ সক্ষম হৈছে। গতিকে সেইগৰাকী স্বামী তাৰ্কিত বৰাৰো বৰ্তমান মোবাইল ফোন চুইচ অফ, তেওঁ বৰ্তমান ক'ত আত্মগোপন কৰিছে, কাৰণ শেহতীয়াকৈ সেইগৰাকী স্বামীয়েও উজনি অসমৰ এখন বিশাল চাহবাগান ক্ৰয় কৰাৰ তথ্য এই মুহূৰ্তত আৰক্ষীয়ে লাভ কৰিছে। গতিকে নতুন নতুন তথ্য আৰক্ষীয়ে লাভ কৰিবলৈ সক্ষম হৈছে। শেহতীয়াকৈ দীপাংকৰ বৰ্মনো আজি যদি চোৱা যায়, তেতিয়াহ'লে আজি 18টা দিন হৈ গ'ল, দীপাংকৰ বৰ্মনক কেতিয়াও গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱা নাই, পলাতক হৈ আছে। নিশ্চয় আমি পৰৱৰ্তী বুলেটিনত আৰু অধিক খবৰ লাভ কৰিম দীপাংকৰ, এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু ইয়াৰে সৈতে গুড মৰ্ণিং 18ৰ পৰা বিদায় লৈছোঁ, খন্তেক বিৰতিৰ পিছতে লৈ আহিম দ্ৰুত সংবাদ।